গতিকে অসমখন বা ভাৰতখন বৰষুণ কৰিছিলোঁ তাৰপিছত ইয়াত মই দেখিছোঁ যে ভাৰতীয় হৈছে অসমীয়া শাৰী শাড়ী কোনোবা জীন্ছ কিনি অহা নাই কোনোবাই নহয় আজিৰ দিনটোত একো জীনছ কিনিব নালাগে ল'ৰাই পিন্ধক আজিৰ দিনটোত পোন্ধৰ আগষ্টৰ দিনটোত বা বিহুৰ দিনটোত কিছুমান দিনত জীনছ কিনি মই উপায় তাকে কৰোঁ মই আৰু মোক সঁচাই কৰিলে বহুত লাভৱান আৰু কাৰণে ভাল লাগিছে যে তেওঁ এই কষ্ট কৰি কৰি সৰুৰ পৰা আজি পুচুৰ পৰা আনি তেওঁৰ পৰা সামগ্ৰী দিলোঁ ঘৰলৈ যাওঁ খেলা তাত প্ৰথম দিওঁ পিছত যদিও হয় এইখন ডাঙৰ ৰাজ্য কৰি আছো ৰাজ্যখন দেখি মই সঁচা মই নিজকে মনোবল বুলি বিশেষ কৰিছোঁ ডাঙৰ আৰু চিটি ফুলপ মানুহ তাৰে ওচৰত পুৰণা ৰাজঘৰ আছিলে তিনিটা ষ্টুডিঅ' আছিলে ডাঙৰ গতিকে ডাঙৰ মানুহখিনিও পাই থাকে গাঁৱৰ মানুহ আকৌ হিৰ আছে কোমল হয় কোমল হিৰোয়ে জানো কিন্তু বনাইছে তেওঁ টানিছিলো ৰাইজ কৰা সঁচাকৈ বহুত দিন আগতে আজি প্ৰায় ত্ৰিছ পঁয়ত্ৰিছ বছৰ আগতে দাদাক মই লগ পাইছিলোঁ আৰু তেতিয়া আছিলোঁ মই মোৰ ডাঙৰ দাদাৰ দোকানত আছিলোঁ দোকানত থাকোঁতে সেই শৈশৱকালৰ পৰা দাদা আহে ইমান ভাল লাগে আহি কিনে মালখিনি যেতিয়াই যি লাগে সেইটো দিওঁ পইচা পাতি ঠিক তেখেতে যেতিয়াই মোক দৰকাৰ হয় তেতিয়াই দিয়ে গতিকে ঠিক এনেকৈ আৰু সুন্দৰকৈ আমাৰ চিনাকিটো ৰৈ থাকিল যোৱাবাৰ নীপেন দাক মই কৈছিলোঁ নীপেন দাই যেতিয়া এইখন উত্তোলন কৰিছিল যে এইবাৰ মই জেপি দাক মাতিব লাগিব তেখেতৰ তাৰমানে বিৰাট ভাল পাইছিলে যে ঠিক আছে তুমি যে এনেকুৱা আমাক যে তুমি বাছি লৈছা এইটো কাৰণে তোমাক ধন্যবাদ দিছোঁ মানে তেখেতে বহুত সময় আছিলে আজিও দাদা থাকিব লাগিব একদম গধূলিলৈকে ঠিক মানে সুন্দৰ ভাল লাগিছিলে আমাৰ এই বস্তুটো আৰু ঠিক সেইদৰে আমি দাদাক এতিয়া আজি অহাৰ কাৰণে আৰু দাদাই এই গোটেইখিনি কথা যিখিনি জানিলে সৰুৰ পৰাই মোৰ কথাখিনি যিখিনি অনুভৱ তেখেতৰ মনত থাকিল এতিয়াও পাহৰি যোৱা নাই তাৰ কাৰণে দাদাক একদম পূৰা